আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত ৰদবদল গুৱাহাটী ৰেল আৰক্ষীৰ অধীক্ষক ডক্টৰ এন ৰাজা মাৰ্থান্দনক বদলি কৰা হৈছে বৰপেটাৰ FRROৰ আৰক্ষী অধীক্ষক হিচাপে বদলি কৰা হৈছে ৰাজা মাৰ্থান্দনক উদালগুৰিৰ এছপি সুপ্ৰিয়া দাসক নলবাৰীৰ এছপি ৰূপে বদলি কৰা হৈছে গোলাঘাটৰ এছপি পুষ্কিন জৈনক উদালগুৰিৰ এছপি হিচাপে বদলি কৰা হৈছে ইফালে নলবাৰীৰ এছপি সুধাকৰ সিঙক চিআইডিৰ এছপি ৰূপে বদলি কৰা হৈছে বাক্সাৰ এছপি ৰাজেন সিঙক গোলাঘাটৰ এছপি হিচাপে বদলি কৰা হৈছে